নমস্কাৰ, ভয় ভাস্কৰ, মই এটা সৰু শ্বৰ্ট চলাই আপোনালোকক স্বাগতম জনাইছোঁ। তো বতৰ খুবেই বেয়া, বতৰ তিনিদিনমান কণ্টিনিউছ বৰষুণে দি আছে। তো এনেকুৱা বতৰত যেতিয়া পঢ়িবলৈ অলপ টোপনিটো খুব ধৰে, আৰু ভাতটো মোৰ প্ৰিয় খাদ্য হয়। ভাত যিমানবাৰ দিয়ে মই নাখাওঁ বুলি নকওঁ, অলপ অলপকৈ খাম কিন্তু খাই থাকিম। আৰু মই বেলেগৰ ঘৰত ভাত দিলেও মই লাজ নকৰোঁ খাবৰ কাৰণে। তো কেতিয়াবা যদি কাৰোবাৰ জ্বৰ হয়, ভাতটো নিশ্চয় ভাত খাব নেকি বুলি সুধিব এটলিষ্ট, ঠিক আছে। তো সেয়াই, আৰু ৰাতি তেনেকৈ ভাত চাত খাই পেলাই পঢ়িম বুলি ভাবোঁ, কিন্তু টোপনিটো আহি যায়, আকৌ শুই যাওঁ, ঠিক আছে। তো কিতাপ চিতাপ এনেকৈ খোলা থাকে, তো খুলি পেলাই শুই যাওঁ, আকৌ 2টামান বজাত লাইট চাইট চব অন হৈ থাকে। তো মা দাদাই মই পঢ়ি আছোঁ, কিন্তু মই একচুৱেলি শুই থাকোঁ। তাৰপিছত আকৌ 2টামান বজাত হাঁহ পাওঁ, তাৰপিছত আকৌ 1ঘণ্টামান পঢ়ি আকৌ শুই যাওঁ, আকৌ 4টামান বজাত হাঁহ পাওঁ, আকৌ পঢ়োঁ, তাৰপিছত পঢ়োঁ, পঢ়ি থাকোঁ, এনেকৈ অফিচ যোৱালৈকে। আৰু তাৰপিছত গা চা ধুই পেলাই ভাতটো খাই দিওঁ, ভাতটো খোৱাৰ পিছত আকৌ 1ঘণ্টামান শুবলৈ টাইম পাওঁ, কাৰণ মই অফিচলৈ যোৱাৰ সময়ত গাড়ীত যাওঁ, তো 1ঘণ্টা টাইম লাগি যায়। তো আপোনালোকৰ এই প্ৰব্লেমটো হয় নাই জনাওঁ।